নতুনকৈ কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰক মাত্ৰ 30 টকাতে। আপোনালোকে কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব। প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি তাত ডিষ্ট্ৰিক্ট CSC ফালৰ পৰা আপোনালোকে কৰি দেখুৱাম। এতিয়া মই ব্ৰাউজাৰ পৰা অপেন কৰি লৈছোঁ কাষ্ট চাৰ্টিফিকেট। অপেন কৰাৰ পাছত মই চাৰ্চ বাক্সত চাৰ্চ কৰিব লাগিব কাষ্ট চাৰ্টিফিকেট বুলি বিচাৰি লৈছোঁ। কাষ্ট চাৰ্টিফিকেট ক্লিক কৰাৰ পিছত মই গ্ৰ' বাটনত ক্লিক কৰিছোঁ। গ্ৰ' বাটনত ক্লিক কৰাৰ পিছত কাষ্ট চাৰ্টিফিকেট ট্ৰাইবেল এফিডেন্সৰ পৰা কাষ্ট চাৰ্টিফিকেট আহিব। অনলাইন প্ৰচেছত মই ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ছাবমিট অনলাইন বাটনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াতে পেজটো ৰিডাইৰেক্ট হৈ যাব এপ্লিকেশ্যন ফৰ কাষ্ট চাৰ্টিফিকেট। এপ্লিকেশ্যন ফৰ কাষ্ট চাৰ্টিফিকেট জাতিৰ প্ৰমাণপত্ৰৰ বাবে আবেদন। তাত যোৱাৰ পিছত তুমি কোনটো লেংগুৱেজত বনাব বিচাৰিছা সেইমতে তুমি বনাব পাৰিবা। প্ৰথমতে তুমি আছামিজ, বেংগলী এণ্ড বড়ো। মই অসমীয়াতে বনাম, মই বনাই দেখাইছোঁ। তেওঁ কোনটো কাষ্ট হয়, SC ST হিলছৰ, ST P প্লেন, OBC MOBC কোনটো হয়, মই OBC হয় তেখেত যোনে বনাব। তেওঁৰ নামটো মই ক্লিক কৰি লৈছোঁ। মই তেখেতৰ নামটো ক্লিক কৰাৰ পিছত মই তেখেতৰ জেণ্ডাৰ চিলেক্ট কৰিছোঁ। জেণ্ডাৰ চিলেক্ট কৰাৰ পিছত তেখেতৰ মোবাইল নাম্বাৰ দিব লাগিব। তেখেতৰ মোবাইল নম্বৰটো ভালদৰে চাই ল'বা। দিয়াৰ পিছত কৰাৰ পিছত তেওঁ ফোন নাম্বাৰ থাকিলে দিব পাৰি, নাথাকিলেও নাই। ইমেইল এড্ৰেছ ষ্টুডিঅ' বুলি ক'লে দিব পাৰিবা। মই তেখেতৰ APIC ID দি দিছোঁ। APIC ID দিয়াৰ পিছত তেখেতৰ ডেট অফ বাৰ্থটো দি দিবা আধাৰ কাৰ্ডৰ মতে চাই। কোনটো প্ৰথমতে কৰি লৈছোঁ মই ডেট অফ বাৰ্থ। তেখেতৰ বাৰ্থটো দিয়াৰ পিছত তেওঁ কোনটো জাতি হয় সেইটো চিলেক্ট কৰি ল'বা। মই যেনেকৈ কৈছোঁ তেনেকৈ তেখেত হৈছে XTGL হয়। XTGL হ'লে XTGL কোনটো বিভাগ জাতিৰ হয় সেইটো দিব পাৰে। ক্ষুদ্ৰ, দে, তেলি কোনটো হয় এতিয়া XTGL হয়। XTGL থাকিব তাৰ উপশ্ৰেণী যেনে এইবিলাক আছে, কুৰ্মী, মূৰা, বাউৰী কোনটো হয়। তেখেত হৈছে কুৰ্মী হয়। মই কুৰ্মী চাৰ্চ মাৰি দি দিছোঁ কুৰ্মী। তাৰ দেউতাকৰ নাম দিম, লেট হ'লে লেট দিব, নহ'লে একো নিদিব। তেখেতৰ দেউতাকৰ নামটো দি দিছোঁ। তাৰপৰা দিব লাগিব তোমাৰ মাকৰ নাম দিব লাগিব। মাকৰ নাম দিয়াৰ পিছত তেখেতৰ এড্ৰেছ লাইন 1 দি দিব, তেওঁ কোনটো গাঁও হয়।
চাওঁ দিয়াৰ পিছত ছেকেণ্ড এড্ৰেছটো দিব পাৰা নিদিলেও নাই কোনো কথা নাই তাৰপৰা ষ্টেট আহি যাব অসম ন অসম আহি যাবা নিজে নিজে তাৰপৰা তুমি ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'বা ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পিছত তোমালোকে ছাব ডিভিজনটো ছিলেক্ট কৰি ল'বা যিহেতু নেটৰ প্ৰব্লেম সেইকাৰণে অকণমান বেছটো লওঁতে প্ৰব্লেম হৈছে কৈ ল'বা নহ'লে আকৌ এবাৰ কাটি পিনে আকৌ কৰি চাবা চাৰ্কল অফিচ দি দিবা কোনটো চাৰ্কল অফিচৰ হয় মজা কি হয় সেইটো দি দিবা ভিলেজটো দি দিবা ট্ৰেক চাৰ্চ মাৰি দিবা মই চাৰ্চ মাৰি দিছোঁ মই তেখেতক আকৌ পাক কৰি থাকোঁ চাৰ্চ মাৰি দিলে কিবা আহি যাব নহ'লে তুমি বিচাৰি ল'ব পাৰিবা তাত তেওঁলোকৰ পুলিচ ষ্টেচন কি হয় সেইটো দি দিব পাৰিবা বিউ মানে কি হয়তো চাই ল'বা ক'ত আছে ডাকঘৰ বিউ বিউ পইণ্ট দি দিছোঁ তাৰপৰা অট'মেটিক আহি যাব পিনক'ড যদি পিনক'ড নাই তোমালোকে ইয়াত চাৰ্চ বাৰ চাৰ্চ কৰি মাৰিব পাৰিবা তাৰপিছত আবেদনকাৰী ফটোখন দি দিবা যিহেতু মই আগতে তেখেতৰ কৰি লোৱা আছে স্কেন কৰি থৈ দিয়া আছে মই ফাইলটো ডাইৰেক্ট দি দিম নহ'লে টাইমটো বহুত সময় লাগি যায় মই তেখেতৰ ফটো দি দিছোঁ ফটো দিয়াৰ পিছত তোমাৰ বাৰ্থ চাৰ্টিফিকেট দিব লাগিব বাৰ্থ চাৰ্টিফিকেট নতুবা এডমিট কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড যিকোনো এটা দিব লাগিব জন্মৰ চাৰ্টিফিকেট তেখেতৰ মই আধাৰ কাৰ্ডটো আছে আধাৰ কাৰ্ডটো দি দিছোঁ তাৰপৰা দিব লাগিব তোমাৰ প্ৰুফ অফ দ্য ৰেচিডেণ্ট তুমি ক'ত থকা বা বসবাস কৰা প্ৰমাণ পত্ৰ এটা দিব লাগিব ৰেচিডেণ্টত মই আধাৰ কাৰ্ড দিব পাৰোঁ আধাৰ কাৰ্ড নহ'লে ভোটাৰ কাৰ্ডো দিব পাৰিবা মই আধাৰ কাৰ্ড দি দিছোঁ তাইক তেখেতৰ পিতৃ জাতিগত আবেদন পত্ৰ তেওঁ প্ৰথম কৈছে তেওঁ দেউতাকৰ কাষ্ট চাৰ্টিফিকেট নাই তাহলে দিব লাগিব ৰাজ্য চৰকাৰ জানযোগী স্বীকৃতিপ্ৰাপ্ত জাতিৰ সংগঠনৰ প্ৰমাণ পত্ৰ তেওঁ জাতিৰ আচ্ছা ফালৰ পৰা এখন লিখাই আনিছিলে তেখেতে মই সেইখন দি দিছোঁ আচ্ছা ফালৰ পৰা এখন দি দিছোঁ যদি নাথাকিলে সেইখন দিব লাগিব যদি থাকে তাহলে দুটাখন দিলেও হৈ যায় অন্যান্য ভোটাৰ লিষ্টত তেখেতৰ ভোটাৰ কাৰ্ডটো দি দিছোঁ আৰু ইউজাৰ আইডিটো মই দি দিছোঁ যিখন স্কেনিং ফৰ্ম আছিলে সেই ফৰ্মখন মই কৰা আছিলে দি দিছোঁ ফৰ্মত তাৰপৰা মই পেজ প্ৰিণ্টেড কেইটা আছিলে সেইকেইটা দি দিছোঁ দি দিলোঁ তাৰপৰা কেপচা কোডটো বহাই দিবা কেপচা কোডটো বহাই দিছোঁ কেপচা কোডটো বহাই দিয়াৰ পিছত ট্ৰিক মাৰ্ক মাৰি দিবা তাৰপিছত তুমি ভালদৰে এবাৰ চাই ল'বা ক'ৰবাত কিবা ভুল হৈছে নেকি এবাৰ চকু ফুৰাই যাবা কিন্তু মোৰ মতে তেখেতৰ ভুল হোৱা নাই মই ঠিক চাই পিনে কৈছোঁ মই ভালকৈ চোৱাটো ভালকেনে এবাৰ চাই ল'বা আপুনি তাৰপৰা তুমি ছাবমিটখনত ক্লিক কৰি দিবা কৰাৰ পিছত তুমি ইয়েছ বাটনত ক্লিক কৰি দিবা যিহেতু কেপচাৰটো ভুল হ'ল আকৌ মাৰি দিছোঁ কেপচাৰ কোডটো ছাবমিট বাটনত ক্লিক কৰি দিছোঁ শুদ্ধ হৈছে অলপ ৰখাৰ পিছত মোৰ চি চি আই ডিৰ পৰা কৰা আছিল সেইখিনি মোৰ তাৰ ডাইৰেক্ট পেজটোলৈ গৈছে হেজ বিন ছাকচেছফুলি ক্লিক ইয়াৰ পে'মেণ্ট 30 টকা পে'মেণ্ট কৰিব লাগিব মাত্ৰ 30 টকাতে আপোনালোকে এখন কাষ্ট চাৰ্টিফিকেট অনলাইনৰ যোগে পাব পাৰিব নিজৰ ঘৰতেই মই পে' বাটনত ক্লিক কৰিলোঁ কৰাৰ পিছত তুমি পে'মেণ্ট কৰিব লাগিব ছেল্ফ এমাউণ্ট দেখাইছে চি এছ চি ফাইচ নম্বৰ এইটো দেখাইছে এতিয়া মোৰ চি এছ চি আই ডি পাছপৰ্টটো বহুৱাই দিম এতিয়া পাছপৰ্ট ভেলিডেট ক্লিক কৰাৰ পিছত তোমালোকে চি এছ চি আই ডি ৱালেট পিনক'ডটো বহাব লাগিব
অকণ বহাই দিছোঁ। পোৱাৰ পিছত মোৰ CIC ID ৰ ফালৰ পৰা ৱালেটৰ পৰা 10.68 টকা মোক কাটি যাব, তাকো নহয় 10 টকাতে, 10 টকা বুলি 10.11 টকাতে আপোনাৰ এখন কাষ্ট চাৰ্টিফিকেট বনাব পাৰিব। অলে পেন মৰাৰ পিছত প্ৰচেছ লৈছে, পে'মেণ্ট প্ৰচেছটো অকণমান সময় লয়, এইটো তোমালোকে বেক কৰি নিদিবা, ৰিফ্ৰেছ কৰি নিদিবা, নহ'লে তোমালোকৰ পে'মেণ্ট ৰিচিপ্টটো নাহিব। কৰাৰ পিছত নিজ অট'মেটিক আহি যায়, তাৰপিছত কৰাৰ পিছত পেজটো আহি গ'ল, তেওঁ নাম আহিল, মোবাইল নম্বৰ, 30 দিন সময় দিয়ে, তাৰপিছত পেজৰ প্ৰিণ্টটো দেখুৱাইছে, মই তেখেতক প্ৰিণ্ট কৰি দি দিম, তেখেত মোৰ লগতে আছে যিহেতু। প্ৰিণ্ট বাটনত কৰাৰ পিছত মই প্ৰিণ্ট দি দিলোঁ। এনেকৈ আপোনালোকে ঘৰত বহি এখন কাষ্ট চাৰ্টিফিকেট নতুনকৈ এপ্লাই কৰিব পাৰিব মাত্ৰ 11 টকা, যদি আপুনি CAC ৱানাৰ হয়, নতুবা নহ'লে 30 টকা এটা আপোনাৰ পে'মেণ্ট কৰিব লাগিব। ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক অশেষ ধন্যবাদ থাকিল, আৰু লগতে এনেকুৱাবিলাক ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ ল'বা, আৰু লগতে আন ফ্ৰেণ্ডকো শ্বেয়াৰ কৰি দিবা যাতে ভিডিঅ'বিলাক আগতীয়াকৈ পায়। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।